ক্লাস 12 ইকোনমিক্সৰ স্যাম্পল পেপাৰৰ পৰা এটা নিউমাৰিকেল প্ৰবলেম লৈছো আৰু এই প্ৰবলেমটো লোৱা হৈছে পাৰ্ট এ মেক্ৰো ইকোনমিক্সৰ ইউনিট 2 ৰ পৰা কোৱেশ্চনত কৈছে ফৰ এ হাইপথেটিকেল ইকোনমি assume the government has increased an infrastructural investment by rupees 10,000 crore মানে কান্ট্ৰিখনত গভৰ্ণমেণ্টে সাপোজ 10,000 কোটি টকা ইনভেস্ট কৰিব কিবা ইনফ্ৰাষ্ট্ৰাকচাৰেল প্ৰজেক্টৰ নামত that means কান্ট্ৰিখনত 10,000 কোটি টকা ইনভেষ্টমেন্ট বাঢ়িব সো এই 10,000 কোটি টকাক আমি কিহেৰে দিনত কৰিম যে ডেল্টা আই ৰে সো ডেল্টা আই is equal to 10,000 crore আকৌ কি কৈছে চোৱা 80% of additional income is consumed in the economy মানে কান্ট্ৰিখনত যিমান এডিশনাল ইনকাম হ'ব তাৰ 80% মানুহবিলাকে কনজাম্পশন বা উপভোগৰ নামত খৰচ কৰিব সো 80% কি বুজাব এই 80% টো বুজাইছে MPC that means কান্ট্ৰিখনত যদি 100 কোটি টকা এডিশনাল ইনকাম হয় তেনেহলে মানুহবিলাকে 80 crores খৰচ কৰিব বা কান্ট্ৰিখনত যদি এডিশনাল ইনকাম 1000 crore বাঢ়ে তেনেহলে মানুহবিলাকে 800 crore খৰচ কৰিব সো MPC is 80% ইয়াক কেনেদৰে লিখিব পাৰি যে 0.8 এতিয়া কোৱেশ্চনত কি উদিছে চোৱা estimate the increase in income and corresponding increase in consumption expenditure in the economy মানে কান্ট্ৰিখনত যে গভৰ্ণমেণ্টে 10,000 কোটি টকা ইনভেস্ট কৰিব তাৰ ফলত কান্ট্ৰিখনৰ ইনকাম বা নেশনাল ইনকাম কিমান বাঢ়িব তাক উলিয়াব লাগে আৰু ইনকাম বাঢ়িলে মানুহৰ কি বাঢ়িব খৰচো বাঢ়িব আৰু সেই ইনকাম বাঢ়াৰ বাবে মানুহবিলাকৰ খৰচ কিমান বাঢ়িব তাকো ক্যালকুলেট কৰিব দিছে that means আমি উলিয়াব লাগিব প্ৰথমতে ডেল্টা y আৰু তাৰ পিছত উলিয়াব লাগিব ডেল্টা c ইয়াত ডেল্টা y বুজাইছে কান্ট্ৰিখনৰ ইনকাম কিমান বাঢ়িব আৰু ডেল্টা c বুজাইছে কান্ট্ৰিখনত কনজাম্পশন এক্সপেন্ডিচাৰ বা উপভোগ ব্যয় কিমান বাঢ়িব নাও এই প্ৰবলেমটো আমি কেনেদৰে সলভ কৰিম এই প্ৰবলেমটো সলভ কৰাৰ বাবে আমি হেল্প ল'ব লাগিব ইনভেষ্টমেন্ট মাল্টিপ্লায়াৰ বা বিনিয়োগ গুণকৰ ইনভেষ্টমেন্ট মাল্টিপ্লায়াৰৰ বাই ডেফিনিশন ফৰ্মুলাটো কি আছিল যে k বা ইনভেষ্টমেন্ট মাল্টিপ্লায়াৰ ইজ ইকুৱেল টু ডেল্টা y ডিভাইডেড বাই ডেল্টা i আমাক কৈছে কান্ট্ৰিখনত 10,000 কোটি টকা এডিশনাল ইনভেষ্টমেন্ট হ'ব সো ডেল্টা i ৰ ভ্যালু 10,000 আমি অলৰেডি পাই আছো যদি আমি k বা মাল্টিপ্লায়াৰৰ ভ্যালু উলিয়াই ল'ব পাৰো দেন ডেল্টা y বা ইনক্ৰিজড ইনকামৰ ভ্যালু আমি ইজিলি পাই যাম কিন্তু k কেনেদৰে উলিয়াম আমি k বা মাল্টিপ্লায়াৰৰ ভ্যালু উলিয়াম উইথ দা হেল্প অফ গিভেন MPC এতিয়া ভাবাচোন k বা মাল্টিপ্লায়াৰ আৰু MPC ৰ ৰিলেশনশিপৰ পৰা ডিৰাইভ কৰা ফৰ্মুলাটো কি আছিল মাল্টিপ্লায়াৰ আৰু MPC ৰ ৰিলেশনশিপৰ পৰা ডিৰাইভ হোৱা ফৰ্মুলাটো হৈছে যে k is equal to 1 divided by 1 minus MPC so 1 divided by 1 minus MPC কিমান যে 0.8 so 1 divided by 0.2 ইয়াক কেনেদৰে আমি সিম্পলিফাই কৰিম যে পইণ্টটো গুচাই দিয়া পইণ্টটো গুচাই দিলে ইয়াতে হ'ব 2 আৰু ওপৰত কিমান হ'ব 10 so 10 by 2 is equal to 5 so k বা মাল্টিপ্লায়াৰৰ ভ্যালু পালো 5 k ৰ ভ্যালু এই যে 5 পালো ইয়াক এই ফৰ্মুলাটোত বহাই দিম তেতিয়া আমি ইজিলি ডেল্টা y ৰ ভ্যালু পাই যাম এতিয়া এই ফৰ্মুলাটো আকৌ তলত লিখি লৈছো যে we know that k is equal to delta y divided by delta i k ৰ ভ্যালু পালো 5 delta i দিয়া আছে rupees 10,000 crores so delta y কিমান হ'ব যে 10,000 ক এইফালে লৈ আহা so 10,000 into 5 50,000 crores is equal to delta y so কান্ট্ৰিখনত ইনকাম কিমান বাঢ়িব যে rupees 50,000 crores so কোৱেশ্চনত আমাক প্ৰথমতে যি উদিছিল সেইখিনি উলিয়ালো যে estimate the increase in income উলিয়ালো এতিয়া উলিয়াব লাগে corresponding increase in consumption expenditure that is
ইনকাম বাঢ়াৰ বাবে কনজাম্পশন কিমান বাঢ়িব সেইটো ক্যালকুলেট কৰিব লাগে আমাক অলৰেডি কোৱেশ্চনত কৈ দিছে যে 80% অফ এডিশনাল ইনকাম ইজ কনজুমড মানে ইনকাম যিমান বাঢ়িব তাৰ 80% মানুহবিলাকে কনজুম কৰিব সো ইনকাম কিমান বাঢ়িল ₹50,000 crores সো মানুহবিলাকে এই 50,000 crores-ৰ 80% খৰচ কৰিব সো ইয়াতে এনেদৰে লিখিম therefore increase in consumption expenditure equals 50,000 into 80%. 5 গুণ কিমান 40 so 40,000 crores consumption expenditure বাঢ়িব ইয়াক আকৌ বেলেগকেও উলিয়াই দেখুৱাব পাৰি মই তৎক্ষণাত দেখাই দিছো আমি জানো যে MPC ইয়াৰ ফৰ্মুলাটো কি যে ডেল্টা C বাই ডেল্টা Y MPC কিমান দিয়া আছে যে 0.8 equals delta Y ইনকাম কিমান বাঢ়িছে 50,000 crores ইয়াতে ডেল্টা C ডেল্টা C টো ৰাইট সাইডত ৰাখি 50,000ক লেফটলৈ আনা 50,000 into 0.8 কিমান হ'ব যে 40,000 crores so আমি required answers দুটা পাই গলো যে delta Y is equal to ₹50,000 crores আৰু delta C is equal to ₹40,000 crores so এইখিনি হৈছে আমাৰ ফাইনেল আনসাৰ ভিডিওটো লাষ্টলৈ চোৱাৰ বাবে থ্যাংক ইউ